Hey everyone, namaskar and welcome back to my channel. Eta notun din aru eta notun vlog ole. Moi Pooja apnalok hokolike mor YouTube channel DREAMY ole swagatam janaisu. Akha korisu apnalok hokolore khobor bhal and all of you are doing great. So moru khobor baru bhale aru mor background to dekhi gom paise sake because moi hisu parcel lobole karne mane aji mor friend ejonir birthday. So he tair birthday karne mane moi eta gift order korisilu aru thankfully like aji e tai birthday aru gift to etia ratipa just dada jone phone korise je tomar parcel eta ahise boli ta moi mor নিজৰ অৰ্ডাৰছ চেক কৰিলো তা গম পালো যে হে টায়াৰ গিফটটো আহিছে আৰু যিহেতু উলাই যাম সো হেতু কাৰণে ভাবিলো যে ব্লগ এটা বনাও আৰু আপোনালোককো গুটেখিনি দেখুৱাও বুলি So yes guys, মই এটা হে পাৰ্সেল লবলে কাৰণে ৰৈ আছো মানে দাদাজনে ফোন কৰিছিলে তেওঁ অলপ দেৰি হ'ব বুলি কৈছে তেওঁ মানে মোৰ আগৰ এড্ৰেছত পাৰ্সেল দি আছে তো মই হে উলাই আহিলো আৰু ভাবিলো যে ব্লগটো কন্টিনিউ কৰো বুলি যেহেতু মানে আকৌ ঘৰ গলে আকৌ কিবা কিবি কাম থাকে আৰু পুৰা বিজি হৈ যাও সো ইন্ট্ৰোটো ভালকৈ দিবলে নাপাও সো সেই কাৰণে মই ব্লগটো এতিয়া হে ৰাতিপুৱাৰ পৰাই ষ্টাৰ্ট কৰিছো সো yes guys, make sure আপোনালোকে ভিডিওটো শেষৰলৈকে চাই আৰু যদি মোৰ ভিডিওটো চাই ভাল পায় তেন্তে প্লিজ ভিডিওটো লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব so that next মই যেতিয়া ভিডিও আপলোড কৰো you get notified and be the first one to watch my video. So yes guys, এটা বেছি দেৰি নকৰো বলক মই পাৰ্সেলটো ফাৰ্ষ্টতে লৈ ল মানে মই দাদাজনক ফোন কৰো ইয়াৰে পৰা তাৰ পিছত মই আপোনালোকক একেবাৰে লগ পাই আছো So guys, মই ঘৰ আহি পালোহি আৰু এতিয়া মই আপোনালোকক লগ কৰাবলৈ গৈ আছো কাৰোবাৰ হৈতে মানে আপোনালোকে আৱাজটো শুনিটো গম পাইছে সাকে So এয়া হৈছে ৰিও oh লাগি ধৰিলে এক মিনিট So yeah, ই হৈছে ৰিও মানে একচুয়ালি কি হল মই যেটা পাৰ্সেল লৈ পেলাই আহি আসলো তো ৰাস্তাত মই মানে লগ পালো এজনী মানুহক তাই মানে বাগানত পাত তুলে তো হে মানে মানুহজনীয়ে মোক কলে যে আপোনালোকৰ যে কুকুৰটো হেৰাইছিলে হেতু মানে মানুহে ঘৰত দেখিছো বুলি তো হয় নহয় চেক কৰিব কলে তো মই যেতিয়া গৈ মিলি চালু তো মই দেখিলো যে আমাৰে কুকুৰ হয় মানে একচুয়ালি কি হল আমি ইয়াক আনিছিলো অক্টোবৰ মান্থত মানে ভিন্ডোহতৰ ঘৰৰ পৰা বা যেতি আহিছিলে তাই হে বেংগলোৰ যোৱা আগত মানে ইয়াক লৈ আহিছিলে বাট আমি এদিন বিয়া খাবলৈ গৈছিলো নৱেম্বৰ মান্থৰে কথা আই গেছ 5 তাৰিখ নে 6 তাৰিখ তেনেকুৱা কিবা আছিলে হে মানে আমি সবে বিয়া খাবলৈ গলো আৰু ইয়াক পিছফালে ইয়াত মানে বান্ধি থৈ গৈছিলো তো মানে ই কি হল ৰছিটো খুলি মিলি এৰাই গুচি গল আই ৰ তো হে তেতিয়া মানে মানুহে ঘৰে পালে আৰু মানুহে ঘৰে পাই মিলি ইয়াক মানে ধুনিয়াকৈ বান্ধি মিলি থৈ দিছে আমি ইমান বিচাৰিলো মই মানে গুটেই আধা গাঁও খবৰ ললো আমি মানে ইটু গলিত যোৱা নাছিলো ইয়াক মানে আমাৰ ঘৰৰ অপোজিট সাইডৰ যোনটো গলি আছে তো তাত মানে তাক বান্ধি মিলি থৈ দিছিলে হতৰ ঘৰত তো হে যেতিয়া গম পালো সিধা গৈ মিলি চালুগে আৰু মানুহ ঘৰ মানে ইমান কাজিয়া কৰিছে মানে ই হয়তো ৰাস্তাৰ ফালে উলাই গৈছিলে সাকে তাই হেতিয়া ইয়াক পাই মিলি হতি লৈ গুচি গল আৰু মানে হতিলাই গম পাইছে মিছা কথা কৈছে কিন্তু ষ্টিল মানে মানুহজনী লাইক তাইৰ এজ মানে এৰাউণ্ড 50+ to হবই আৰু মানে সবত পুৰা গুপিনী বনি মিলি সবত ঘুৰি ফুৰে মানে নাম হকামত যায় বাট ষ্টিল মানে ইমান মিছা কথা কৈছে যে খোৱাঙৰ পৰা আনিছো আমুখে তামুখে তা হে আৰু মই এক ফাইনালি পাই মিলি আজি লৈ আহিলো আৰু এফালে পুৰা বিজি হৈ আছে খেলাত আজি মানে হসাকে মই ভাবা নাছিলো যে মোৰ দিনটো লাইক ইমান ভাল যাব বুলি মই মানে ইয়াক বিচাৰি পাম বুলি মানে আই জাস্ট লষ্ট হোপ কি মই যে কেতিয়াবা হয়তো বিচাৰিও পাম তাক বুলি হি পুৰা খেলাত পুৰা হেৰি হৈ আছে আই ৰ ভাত খাব লাগিব গা ধুব লাগিব ফাৰ্ষ্ট পুৰা লেটৰা হৈ আছে মানে ইমান তাৰ লেটৰাকে বান্ধি থৈ দিছে ন মোৰ দেখিয়ে বেয়া লাগিছে আউ ৰিও নো আৰু ইয়াকে মই পাউডাৰ দিছো ইয়াৰ মানে এইটো টিক পাউডাৰ হয় জাস্ট দুবাৰমান লগাবলৈ পাইছো মানে ইমান দিন যিহেতু বাহিৰত আছে ভিতৰত সোমাই গ'ল ইমান দিন যিহেতু ই বাহিৰত আছিলে তো সেইটো কাৰণে উকনি হ'ব পাৰে তো হে মই এতিয়া সেই টিক পাউডাৰটো দি দিছো আৰু ইমান ভাল পাইছে দেখিছে মানে হি মোক পুৰা ধুনিয়াকৈ চিনি পাই গৈছে মই যেতিয়া তাক মানে ৰিও বুলি মাতিলো নাই তো হি তেতিয়াই মানে তাৰ যে নাম হয় আৰু হি চিনি পাই গ'ল আৰু একদম পুৰা নেজ জুকাৰিছে হিতাৰ কু কৰিছে পুৰা অকল হাতখন কামুৰি থাকে যদি আনিছিলো হি তেতিয়া ভকিবও জানা নাছিলে ইমান অকমানি হৈ আছিলে অকল হুইয়ে থাকে আই ৰিও সেট তো হে আৰু ইয়াৰ এতিয়া বেল্ট সেলটো আনিব লাগিব মানে একোৱে আনা হোৱা নাছিলে বস পোৱালি হৈছে তেতিয়াতো বেল্ট বান্ধিবলৈ হোৱা নাছিলে মানে হৈ থকা কাৰণে বেল্ট বান্ধা নাই এতিয়া জাস্ট অকল সৰু ৰছী এডাল লগাই থৈ দিছো পুৰা ভৰি পাক খাই গৈছে সো হে আৰু মই এতিয়া যাওঁ কিচেনলৈ মানে যিহেতু লাঞ্চ টাইম হৈ গ'ল ৰিও সেইফালে কুকুৰ এটা গৈ আছে তাক দেখি ভকি আছে পুৰা মানে আমি যেতিয়া আনিছিলো হি তেতিয়া ভকিবলৈও জানা নাছিলে মানে তাৰ একেবাৰে আৱাজ নাছিলে এনি টাইম অকল হুইয়ে থাকে ইমানেই অকমানি আছিলে তো হে আৰু মই এতিয়া গাইজ যাম কিচেনলৈ আৰু মই আজি বনাম চিকেন সো সেইটো কাৰণে মই ভাবিলো যে আপোনালোকৰ হয়তো মোৰ স্পেচিয়েল বইল চিকেনৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি আৰু আজি যিহেতু মানে চিকেন খোৱাৰ মজাও পুৰা ডাবল হৈ যাব বিকজ আমাৰ লগত আজি আছে এইফালে ৰিও
আৰু যদি এই ভিডিঅ'টো কেনেবাকৈ মোৰ ফিউচাৰ বা উড বি শাহুমাই চাই আছে তেন্তে প্লিজ শাহুমা আপুনি চাই লওক যে আপোনাৰ ল'ৰাই কিমান ধুনীয়া ছোৱালী চাইছে, কিমান কাম কৰিব পৰা ছোৱালী চাইছে। বিকজ মই আপোনালোকৰ ল'ৰাক পাগল বনোৱাৰ লগতো বহুত টেষ্টি টেষ্টি খানা বনাবলৈও জানো। চ' আপোনালোকৰ ল'ৰা কেতিয়াও ভোকত নাথাকে। চ' ফিল প্ৰাউড বিকজ আপোনাৰ ল'ৰাই বহুত ভাল ছোৱালী চাইছে। অ'কে, চ' জ'কছ এপাৰ্ট, মানে একদম চিম্পল ৰেচিপি হয়, ইমান একো তামঝাম নাই, ইমান মানে মছলা এণ্ড অল একো নাই, অইলো একদম কম হয় আৰু হেল্ডিও হয়। চ' সেইটো কাৰণে এতিয়া ব'লক বেছি দেৰি নকৰোঁ, জল্দি মই আপোনালোকক ৰেচিপিটো দেখুৱাই দিছোঁ। তাৰপিছত যিহেতু আমি খাই মেলি আকৌ ওলাই যাব লাগিব বিকজ আজি তৃষাৰ বাৰ্থডেও আছে। চ' সেই আমি তাত যাম। চ' মই এটা কাম কৰিছোঁ, ফাৰ্ষ্টতে মই আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰি দিছোঁ, তাৰপিছত মই একেবাৰে ৰেডি হৈ মেলি আপোনালোকক লগ পাই আছোঁ। চ' ফাৰ্ষ্টতে মই এখন কেৰাহীত লৈছোঁ অলপমান ৰিফাইণ্ড অইল। এইটো ৰেচিপিত মই মিঠাতেল লোৱা নাই বিকজ মিঠাতেলৰ ফ্লেভাৰটো অলপ ষ্ট্ৰং হয়। চ' সেইটো কাৰণে মই লৈছোঁ ৰিফাইণ্ড অইল আৰু তেলখিনি গৰম হোৱাৰ পিছত তাতে মই এড কৰিছোঁ চিকেন আৰু অলপমান নিমখ আৰু অলপ দেৰি ফ্ৰাই কৰাৰ পিছত তাতে মই এড কৰিছোঁ পিঁয়াজ, আদা ৰচুনৰ পেষ্ট আৰু বিলাহী এণ্ড ইয়াত মই চিডছখিনি ছেপাৰেট কৰি দিছোঁ বিকজ যিহেতু চিডছখিনি ডাইজেষ্ট নহয়। এণ্ড মই দিম অলপমান হালধি আৰু অলপ বেছিকৈ ৰেড চিলি পাউডাৰ, মানে এইটো টেষ্টৰ কাৰণে নহয় অকল কালাৰৰ কাৰণে হয়। চ' সেইকাৰণে মই অলপমান বেছিকৈ দিছোঁ। এণ্ড দেন গাইজ ফাইনেলি আমি ইয়াতে অলপমান বইল পানী দি দিম, মানে আপোনালোকে যিমান ইয়াৰ গ্ৰেভিটো ৰাখিব বিচাৰিছে চ' সিমানখিনি আপোনালোকে পানী এড কৰিব পাৰে। এণ্ড দেন আমি কভাৰ কৰি বইল হ'বলৈ এৰি দিম। বাট গাইজ আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ গাইজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক বিকজ মই আগলৈও আপোনালোকৰ সৈতে এনেকুৱা টেষ্টি আৰু হেল্ডি ৰেচিপিজ শ্বেয়াৰ কৰি থাকিম। চ' গাইজ 5 মিনিটছ মানৰ পিছত ইয়াতে মই এড কৰিম অলপমান ফ্ৰেছ মান ধনিয়া, আৰু এয়া আমাৰ ঘৰৰে মান ধনিয়া হয়। চ' এয়া মই কাটি পেলাই এড কৰি দিম বিকজ মান ধনিয়াটো সিজিলেহে ইয়াৰ টেষ্টটো বেছি ভালকৈ ফুটি উঠে। আৰু লগতে মই এড কৰিম এটা কেঁচা জলকীয়া কাটি পেলাই। চ' আপোনালোকে নিজৰ টেষ্টৰ একৰ্ডিং ইয়াত জ্বলা বা জলকীয়া এড কৰিব পাৰে, মানে মই যিহেতু জ্বলা কমকৈ খাওঁ চ' সেইটো কাৰণে মই এটা জলকীয়াই দিছোঁ। আৰু মই এয়া আকৌ ঢাকি পেলাই এৰাউণ্ড 2 to 3 মিনিটছ আকৌ সিজিবলৈ এৰি দিম। চ' য়েছ গাইজ ফাইনেলি আমাৰ টেষ্টি আৰু হেল্ডি ভাৰ্জন অফ বইল চিকেন ৰেডি হৈ গ'ল। আৰু মই লাষ্ট বাট নট দ্য লিষ্ট ইয়াতে দিম অলপমান ফ্ৰেছ ধনিয়া। এণ্ড গাইজ কালাৰটো দেখিছেনে ইমান ধুনীয়া ৰেড কালাৰ হৈছে বিকজ অফ দ্য ৰেড চিলি পাউডাৰ। চ' য়েছ গাইজ আপোনালোকে এই ডিছটো ঘৰতে বনাই মেলি চাব আৰু টেষ্টটো কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। চ' গাইজ ফাইনেলি আমি তৃষাৰ ঘৰ পালোহি আৰু এয়া এইফালে পুৰা ডেক'ৰেশ্যনৰ কাম চলি আছে, মানে বাৰ্থডে গাৰ্ল নিজেই বিজি নিজৰ বাৰ্থডে ডেক'ৰেশ্যন কৰাত, আৰু আমিও সেই অলপ চলপ লাগি দিলোঁ। আৰু গাইজ আপোনালোকে হয়তো ভাবিছে চাগে যে মই ভইচ অভাৰ কিয় কৰি আছোঁ, মানে একচুৱেলি কি হ'ল, মানে মই যোনখিনি ব্লগ কৰিছিলোঁ তাত ৰ ভিডিঅ'জখিনি, তো সেইখিনি নাজানো কিয় মোৰ এডিটিং ছফ্টৱেৰত লোডেই হোৱা নাছিলে, মানে ভিডিঅ' নট ফাউণ্ড বুলি দেখাই আছিলে। মানে মই বহুত ট্ৰাই কৰোঁ বাট আনফৰ্চুনেটলি সেই পাৰ্টছখিনি ইয়াত মই এড কৰিব নোৱাৰিলোঁ। চ' মই সেই বেক কেমেৰাদি যিমানখিনি মানে ক্লিপছ লৈছিলোঁ চ' সেইখিনি মই এড কৰি দিলোঁ আৰু সেই ভইচ অভাৰ দি পেলাই আপোনালোকক ভাবিলোঁ যে কথাখিনি শ্বেয়াৰ কৰি দিওঁ। মানে মোৰ বহুত মন আছিলে আজি ইমান ধুনীয়াকৈ তাত মই ভ্লগ কৰিছিলোঁ বাট আনফৰ্চুনেটলি এড কৰিব নোৱাৰোঁ। চ' আই হোপ আপোনালোকে মোক এই ভিডিঅ'টো থ্ৰু দি জাজ নকৰে বাৰু, যি কি নহওক। সেয়াই আৰু আজি আমি সেই তাই বাৰ্থডেত গ'লোঁ আৰু বহুত এনজয় কৰিলোঁ। মানে সেয়া এতিয়া তাই কেক চেক কাটিছে, তাৰপিছত কেক কটাৰ পিছত আমি ডান্স কৰিলোঁ, ৰিলছ বনালোঁ, ফটোজ ক্লিক কৰিলোঁ। আৰু যদি গাইজ আপোনালোকে আমাৰ সেই ফটোজ এণ্ড ৰিলছখিনি চাব বিচাৰে তেন্তে প্লিজ মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব। আৰু মোৰ ইনষ্টাগ্ৰামৰ ID হৈছে Pooja_Baruah 09। চ' প্লিজ মেক চিয়'ৰ আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফ'ল' কৰি লয়। এণ্ড দেন মই তাইক গিফ্ট দিলোঁ, আৰু একচুৱেলি মই তাইৰ কাৰণে এটা কফি মগ অৰ্ডাৰ কৰিছিলোঁ। তাইৰ নামটো যিহেতু তৃষা চ' মই সেই টি প্ৰিণ্ট থকাৰ এটা কফি মগ গিফ্ট কৰিলোঁ, আৰু লগতে তাইক এটা মই চকলেটো দি দিলোঁ মানে খাব বুলি। এণ্ড দেন গাইজ আমি গ'লোঁ খাবলৈ কাৰণে, আৰু বহুত টেষ্টি খানা বনাইছিলে। এয়া দেখিছেনে পোলাও, চানা দাইল, মাংস, পনীৰ চব বনাইছিলে। আৰু এয়া হৈছে মোৰ নিউ ফ্ৰেণ্ড আফ্ৰিন, আৰু ইয়াকতো আপোনালোকে চবেই চিনি পায়ে। চ' ই হৈছে ৰোহন। তো সেয়াই আৰু গাইজ আমি তাৰপিছত খাই মেলি ঘৰ আহি গ'লোঁ। এণ্ড য়েছ গাইজ আজিৰ ব্লগটো মই ইয়াতে শেষ কৰিছোঁ। বাই বাই।